নাটনি খোৱা পানীৰ অভাৱ এক বুজাব নোৱাৰা পৰিস্থিতিৰে সন্মুখীন হৈছে ৰাজ্যৰ লাখ লাখ বানাক্ৰান্ত এই মুহূৰ্তত এখাৰি মাত এমুঠি অন্নই হ'ব পাৰে সহাৰি তাকে হৃদয়ংগম কৰি ওলাই আহিছে বহুজন মৰিগাঁৱৰ লাহৰিঘাটত বানাক্ৰান্তলৈ সহায়ৰ হাত বিভিন্ন দল সংগঠনৰ আজি আমাৰ খুবেই ভাল লাগিছে ইমান দিন হৈ গ'ল আমাৰ বানপানীত চৰকাৰে কোনো সাহাৰ্য পোৱা নাই আজি মৰিগাঁও জিলাৰ কবি সন্মানীয়ে যিখিনি সাহাৰ্য দিছে আমি যথেষ্ট সুখী হৈছোঁ ৰূপহীহাটৰ বান বিধ্বস্ত ৰাইজলৈ সহাৰি সমাজকৰ্মী নাজিৰ হুছেইনৰ দেৰগাঁৱত ইউ বি আইৰ একাংশ বিষয়া কৰ্মচাৰীয়ে বিতৰণ কৰিলে সাহাৰ্য পানীৰ বটলটোৰ বাবে হাত মেলিছে বানাক্ৰান্তই চাউল দাইল তেল কণো বহুত ইউনাইটেড বেংক অফিচাৰ এছ'চিয়েশ্যনৰ পৰা আমি এটা পদক্ষেপ লৈছোঁ বানপীড়িত অঞ্চলত আমি কিছু যাতে আমাৰ এই পীড়িত লোকসকলক আমি সকাহ দিব পাৰোঁ অপৰাজিতা ফেচবুক গ্ৰুপে কাজিৰঙাত বিতৰণ কৰিলে সাহাৰ্য হাজাৰ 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 বানাক্ৰান্ত এতিয়াও আশ্ৰয় শিবিৰত বিভিন্ন দল সংগঠন স্বেচ্ছাসেৱী সংগঠনে এওঁলোকলৈ আগবঢ়াইছে সাহাৰ্য গৰৈমাৰীত 15টা আশ্ৰয় শিবিৰত বিধায়ক ৰেকিবুদ্দিন আহমেদে খাদ্য সামগ্ৰী বিতৰণ কৰে বোকাখাটৰ বানাক্ৰান্তৰ কাষত ৰূপজ্যোতি কুৰ্মী মাজুলীত তিতাবৰ টাউন উইথ ইউনিটি এক্সট্ৰিম ৱৰ্কাৰ্ছৰ সাহাৰ্য তিতাবৰ এক্সট্ৰিম বাইক ৰাইডাৰ্ছৰ তিতাবৰ টাউন উইথ ইউনিটে প্ৰাগ নিউজৰ হাতত ধৰি যি প্ৰচেষ্টা লৈছিলোঁ সেই প্ৰচেষ্টা ফলপ্ৰসূ হওক কেৱল এয়াই নহয় বিভীষিকাৰ এই ছবিয়ে কঁপাইছে প্ৰৱাসী অসমীয়াৰ বুকু বাংগালোৰৰ আসাম এছ'চিয়েশ্যনৰ সাহাৰ্য আহিছে অসমলৈ ৰেলেৰে সাহাৰ্য সামগ্ৰী প্ৰেৰণ দুৰ্গতজনলৈ আমি সকলোৱে অসমৰ বানপানীৰ পৰিস্থিতিৰ বিষয়ে জানো আমি এটা হোৱাটছএপ গ্ৰুপ খুলিলোঁ মানুহক ইনভাইট কৰিলোঁ ভলণ্টিয়াৰ হ'বলৈ এণ্ড উইদিন ওৱান ডে উই গট অলমষ্ট 130 ভলণ্টিয়াৰ্ছ আৰু আমি পইচা কালেক্ট কৰি আছোঁ আৰু লগতে বস্তু কালেক্ট কৰি আছোঁ ইপিনে বানাক্ৰান্তক সহায়ৰ হাত গুৱাহাটীৰ গীতানগৰ সচেতন নাগৰিক মঞ্চৰ জাগিৰোডৰ বানাক্ৰান্তলৈ সহায়ৰ হাত আগবঢ়ালে গীতানগৰৰ সচেতন নাগৰিক মঞ্চই এয়াই সময় বুজি উঠাৰ কৰি দেখুৱাৰ মানৱ সেৱাই ঈশ্বৰৰ সেৱা ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ